তুমি তো জানা প্রাণতকৈ কিমান মৰমৰ মোৰ ভনী দৈৱকী। ইমান দিন আদৰেৰে আল ফুলে বুকুৰ সমস্ত মৰমেৰে মই ডাঙৰ কৰি তোমাৰ ওচৰত অৰ্পণ কৰিলোঁ। সুখত ৰাখিবা, আনন্দত ৰাখিবা, বুকুৰে আনন্দত ৰাখিবা। নাকান্দিবি দৈৱকী, নাকান্দিবি। এয়া সংসাৰৰ নিয়ম, আমি ইয়াক মানিবই লাগিব। বুজিছ দৈৱকী, মানিবই লাগিব। যা ভনী শহুৰৰ ঘৰলৈ। আজি মোৰ ঘৰখন খালী খালী যেন লাগিছে দৈৱকী, খালী খালী যেন লাগিছে মোৰ, খালী খালী যেন লাগিছে। দাদা তেনেকৈ নকবা দাদা, তেনেকৈ নকবা। যদি অজান্তে কৰিছো কিবা ভুল, ক্ষমা বিচাৰিছো তোমাৰ চৰণত ধৰি। এই অভাগী ক্ষমা কৰিবা দাদা, ক্ষমা কৰিবা। বলা বন্ধু বসুদেৱ, ৰথৰ সাৰথি মই নিজেই হম। দৈৱকীক তোমাৰ ঘৰত থৈ আহিমগৈ। বলক মহাৰাজ। কংস কোন? কাৰ ইমান সাহস মোৰ নাম ধৰি মাতিবলৈ? কোন পাপিষ্ট? হা ঐ কোন নৰধম? কংস, মই দৈৱবাণী। দেৱতাৰ বাণী? এই কংসৰ নাই প্ৰয়োজন। প্ৰবল প্ৰতাপী পৃথিৱীৰ একছত্ৰী ৰজা কংসলৈ এই দৈৱবাণী? মই যে দেৱতা, মই যে ভগৱান। প্ৰবঞ্চক প্ৰতাৰকৰ দল, দেৱতা বৃন্দ, চলনা নকৰিবি এই কংসৰ লগত। চিৰশত্ৰু তহঁত মোৰ, চিৰশত্ৰু। কিয় হাঁহিছ কংস? প্ৰাণৰ ভনীক ৰথৰ সাৰথি হৈ বিদায় দিব ওলাইছ আদৰ খাদৰ। দৈৱকী তোৰ চৰম শত্ৰু কংস, আজিৰ পৰা জানিবি নিশ্চয়। দৈৱকী তোৰ ভনী নহয়, চিৰবৈৰী। যিয়ে তোক মৃত্যুদণ্ডেৰে দণ্ডিত কৰিব, তেওঁৰেই মাতৃ কংস, তেওঁৰেই মাতৃ। বুজিছ কংস? দৈৱকী তেওঁৰেই মাতৃ। নাই নাই, এয়া মিছা কথা, এয়া মিছা কথা। দৈৱকী মোৰ শত্ৰু হ'ব নোৱাৰে। তাই মোৰ ভনী, তাই মোৰ অতি আদৰৰ ভনী। তাই মোৰ কেতিয়াও শত্ৰু হ'ব নোৱাৰে। ভনীও কেতিয়াবা শত্ৰু হ'ব পাৰে। উত্তেজিত কিয় হৈছ কংস? বিধিৰ বিধান কোনে খণ্ডাব? বিধিৰ বিধান? ভাগ্যলিপি এই কংসৰ। এই কংসৰ মই নিজেই দেৱতা, মনুষ্য, কিং নৰৰ ভাগ্যলিপি। বুজিছা মোৰ ভাগ্যলিপি? হা, এই কংসৰ ভাগ্যলিপি। শুন কংস, দৈৱকীৰ গৰ্ভৰ অষ্টম সন্তানৰ হাতত তোৰ মৃত্যু হ'ব, ই সঁচা। এয়া তোলৈ সতৰ্কবাণী কংস, তই সাৱধানে থাকিবি। দৈৱকীৰ গৰ্ভৰ অষ্টম সন্তানৰ হাতত এই কংসৰ মৃত্যু? যাক ধনী বুলি ইমান দিন বুকুৰ মাজত সমস্ত মৰমেৰে নাখাই খুৱাই ডাঙৰ দীঘল কৰিলো, আজি তাই মোৰ সন্মুখত শত্ৰুৰূপে থিয় দিছেহি। ঘৰতে আছে মোৰ চিৰশত্ৰু। দৈৱবাণীক মিছা নকয়। ঐ কোন আছ, কোন আছ? আজ্ঞা কৰক মহাৰাজ। সন্তৰী লৈ আহ মোৰ তৰোৱাল। আজি এই হত্যা কৰো নিজ হাতে দৈৱকী। চাওঁচোন কেনেকৈ দৈৱবাণী ফলিয়াই। দৈৱকীৰ অষ্টম সন্তান, অষ্টম সন্তানে মোৰ মৃত্যুৰ কাৰণ হব। এই কংসৰ, এই কংসৰ। দাদা তেনেকৈ নকবা দাদা, তেনেকৈ নকবা। আমাক হত্যা নকৰিব দাদা, আপোনাক কথা দিলোঁ। সন্তান জন্ম পোৱাৰ লগে লগে আপোনাক অৰ্পণ কৰিম। তেন্তে সেয়াই হব। সন্তৰী লৈ যা দৈৱকী আৰু বসুদেৱক কাৰাগাৰলৈ। মোৰ মৃত্যু মোৰ ভনীৰ সন্তানৰ হাতত, যাক স্বয়ং
যমরাজও ভয় করে তার মৃত্যু এই কঙ্খর এই কঙ্খর এই কঙ্খর পাৰি না আকাশা নিজাকে কবা পাৰো না নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰো না প্ৰতিবাদ কৰিব পাৰো কি জনমে আমাৰ এলা যে বকি আছা মৰিবা খুঁজছা নাকি দেখা নাই সন্তৰি গিলা পিয়া পিৰি ঘূৰি উঠছি তইতো মৰবি মোকো মাৰিবি কিয়া মিছা কথা কৈছো নেকি মই সঁচা হলেও এই ৰাজ্যত কবা নৰা অত্যাচাৰী ৰজা কিয়া দেখা নাই নিজৰ পিতাককে কেনেকে কাৰাগাৰত সোমাই থৈ দিছি ইটা বোলে বইনাক দৈবকী আৰু বসুদেৱকো কাৰাগাৰত সোমাই থৈছে দেৱবাণী কৈছি দৈবকীৰ ৮ নম্বৰ চলিটোই ৰাজা কংসক মাৰিবই বোলে ৰাজাক মাৰিবাৰ কাৰণে ভগৱানে নিজে আহিব মূল্য হৈ অলপ শান্তি হৈ মৰা কংস ৰাজা মৰা চাৰিওফালে সন্তৰি পিয়া বিধি বুঝছি কংসৰ নামো লৈছি আমাৰ ইটো বা কক গাল তো মৰিল আমাৰ ইটো মৰিল আজি হাও কি হা মামি কোনি মৰিল কোনি মৰিব মাইনে মৰিল ইবাৰ ৰক্ষা নাই কংসৰ হাতত মাইনে মৰিব কি কহব ঐ মই মৰাৰ কথা শুনি বৌ বলছা সারা স্বাক্ষর জাত নহয় হা মামা মামি দোকানৰ পৰা কিবা নিবা দিছিল তাকে মনত কৰি আহি থাকোতে বৌ আহিল তুমি আৰু বেয়াকেহে ভাব দা ঐ কিয়া বস্তুৰ কথা মনত কৰিলে কি বৌ বুলি মেট পালে নেকি হা ঐ গেছা না ঐ তই কি শুনি আছা বৌ বোলাৰ লগে লগে একেবাৰে মনটো হাত পৰি গৈছে নেকি হা গাটো গতাই ডিমজিম লাগছি হাতখান হৈছি থৌগা তিৰি আইছি তো গণনিত আপনি ঘৰত থাকব গণেনিত মই যাম তাই আহিব কেইটা আহিব গাখীৰ আছে না আৰু ঘৰত বিস্কুট আছে না হেম মাৰি হানা পানা থৌগা আপনি নাম শুনাৰ লগে লগে গাটো গতাই হাতখান লাগছি একলা মানুহৰ লগত কিনকে চলি আছো মইহে জানো পেট পানা নালগে চকুৰ পানী দুখন লয় নাই হা অভিনয় কিমান অভিনয় কৰিবি আৰু হ'ব দে বন্ধ কৰ হেম মাৰি বেটাৰ হামি হাতি একে নহব আমাক এতিয়া ঘুমটি মাৰিবা দিয়া নাই দৈবকী চলি হলি ৰাজাক খবৰ দিয়াৰ কাৰণে থৈছি বেটাক গলক লৈ কিন্তু দম টানি ভাত মাৰি আহিছা আৰু এতিয়া ঘুমটি নধৰি কি হব যদি কিবা অঘটন ঘটে মই কিন্তু ভাষাত নাই তোৰে নামটো কৈ দিম বেটাক খাই মৰাৰ জাত যাওৱে যা বৰ ৰাজাৰ কথা অনুগত দেখাবা নালগে কম অশান্তি পাইছো না মোৰ অন্তৰত তই কেনেকে জানবি তোৰ অন্তত থাকিবতো লাগিব জানো দে বেটাৰ তল পেটৰ কামাৰ নতুনকে বিয়া পাতি ৰাতি চকীদাৰ হৈছা তো একো দুখ বুজাওঁতেহে বুজে মই ওপৰখান পঢ়ি থৈছো দে জানছা মই দিনত ঘৰৰ মানুহৰ কাৰণে সুখ দুখৰ কথা কবাই নোৰোৱে ৰাতিটো চকীদাৰে এনেকে বয়স গেলা যাবহান পাওঁ দে আনৰ চলি ৰখাতে নিজৰ চলি কথাটো হবাৰ সময়ে নাই বুজছা না তই কি দুখত আছো এটা কাম কৰ তই অলপ ঘুমটি মাৰ মই শাৰী পাই থাকোঁ পিছত তই ৰখবি মই ঘুমটি মাৰিম হ'ব দে এয়ে বন্ধু চিন ৰখ চালা কেইটাবা চলি হ'ব চাকৰিও কৈছো দে চলি ৰখা চাকৰি নিজৰ চলি ৰখিয়ে নাতো এতিয়া ৰখি থাক জীৱন এয়ে আৰু আমাৰ কিবা টোপনি ধৰা আন পাইছো শ্ৰীকৃষ্ণক বসুদেৱে লৈয়া গকুললৈ গমন কৰিলে বৰষে কণিকা মেঘে ওপৰত গাজে সোণায়ে ধৈৰা চক্ৰ আহি সৰ্পৰাজে বাৰিষা যমুনা নদী হেনে ফটকাৰ ঢৌ দেখি লাগে ভয় ভাগে বাজুৱাৰ এক নিমিষতে গয়া গকুল পায়া
কৃষ্ণক যশোদার সঙ্গে কন্যাক লইয়া দৈবকীর কাকে গইলা শিশুর কান্দনত প্রহরী জাগিলা এক প্রহরী গয়া কংকক পুত্র জন্মর বাতৰি দিলা এই মোর মৃত্যু কারণ সাক্ষাতে যমপ্রবেশিলা কংসই গড় জীবকে লইলা তার পিছে যি ঘটনা ঘটিল দেখ শুনহ নিরন্তরে হরিবোল হরিবোল মোর শত্রু প্রাণবৈরী দৈবকী বসুদেৱ দিয়া মোর প্রাণবৈরী এতিকৈ মৃত্যু দিছো নিজ হাতে দিয়া তোমার অষ্টম সন্তান দৈববাণীয়ে মোলৈ দিয়া মৃত্যুর বতরা ইয়ার হাতত ইয়াকো জমপুরি পঠাই নিষ্কণ্টক হব দিয়া বসুদেৱ দিয়া তোমার পুত্রক দিয়া তোমার প্রতিশ্রুতি তুমি রক্ষা করা বসুদেৱ তোমার প্রতিশ্রুতি তুমি রক্ষা করা দাদা সকলো পুত্ৰক দিছো তোমাৰ চৰণত দুখ কৰা নাই কিন্তু এই কন্যাক তুমি মাৰি নেপেলাবা দাদা মাৰি নেপেলাবা কি কলি কন্যা সন্তান পুজিল তোৰ গৰ্ভত নাই ই কেতিয়াও সম্ভৱ হ'ব নোৱাৰে তই মায়াত বন্দী হৈ মিছা কথা কৈছ দৈবকী দে সন্তান মোৰ হাতত তুলি দে দাদা দৈবকী মিছা কথা কোৱা নাই আমার কন্যা সন্তান জন্ম পাইছে দাদা কন্যা সন্তান জন্ম পাইছে তাৰ মানে দেৱতাই মোৰ লগত ছলনা কৰিছে এই কংসৰ লগত ৰাজনীতি কৰিছে আৰে শুনা দেৱগণ কন্যা হবে মোৰ চিৰশত্ৰু গতিকে মই জীয়াই নাৰাখো দৈবকী দে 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 তোৰ সন্তানক মোৰ হাতত তুলি দে এজনী সামান্য ছোৱালী এই সামান্য ছোৱালীজনীয়ে কংসক বধ কৰিব নাই দে দে দৈবকী দে এতিকৈ তোৰ সন্তানক মই মাৰিছো আৰু তোকো আজি মাৰি পেলাম কংস মই যোগমায়া তোৰ শত্ৰু গকুলত উপজিছে নন্দ যশোদাৰ ঘৰত শ্ৰীকৃষ্ণ ৰূপে সাৱধান কংস সাৱধান তোৰ শত্ৰু আহি আছে তোক বধ কৰাৰ বাবে শ্ৰীকৃষ্ণ গকুলত মোৰ চিৰশত্ৰু উপজিল ঐ কোন আছ আজ্ঞা কৰক মহাৰাজ মোৰ শত্ৰু গকুলত উপজিল বধ কৰাৰ বাবে অসুৰগণক মাতি আন জীৱা আজ্ঞা মহাৰাজ শ্ৰীকৃষ্ণই সখী সংগে গোপীসকলৰ লৱণোচুৰা কৰি গোপীসকলৰ মন প্ৰাণত কৃষ্ণৰ প্ৰতি প্ৰেমত অন্ধ কৰিলে আৰু আনন্দতে গোপীসকলে নাচ গান কৰিব ধৰিলে গোপী মিলি সবে মংগল যায় তোমার গরিকে নন্দ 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 ঘরে পূর্ণ ব্রহ্মই জন্ম ধরে নেত্র নীল নীল নেত্র সদা গোপ গোপী মিলি